চি পিজে এখন কি উড়াইছে আমি পগলা হল পিজে আজি আর আর আছে तो कैसे हो भाई लोग, उम्मीद करता हूँ सभी के से भाई लोग बहुत ही बढ़िया होंगे। तो तुम लोग तो आज भिडिओ थंबनेल देखी गमे पाइसा जो आज भिडिओ तो कौन टपिकर ऊपर हमें गई आसे और तुम लोग सके आज भिडिओ मोर मत तो अलग सरक शुनीसा और अलग ला लाख क्या शुनीसा मानने यू कारण ला लाख क्या शुनीसा मानने जो टपा इभेन्ट आपा इभेन्ट तो 12 बजा आ मैं जो भिडिओ इडिट है भिडिओ इडिटत वॉइस तो 1 बजा दी आसो और 1 बजा तो जाना राति 1 बजा जो वॉइस दिवस है कि डाँगरक किमान सरक दिया है डाँगरको तो दु नारे तो कि सरक दिया है तुम लोग জানাই আর কেনবাকে যদি মই ডাঙরকে ভয়েস দিও মাহেতে যদি শুনি মাহেত যদি উঠিবলগিয়া হয় তেতিয়া হলে টপ ইভেন্ট মোৰ গেমত নহব হয়তো মোৰ পিঠিটো হব পাৰে কারণ গালি আর মারও হয়তো খাই যাব পাৰো যদি ডাঙরকে চিঞৰবাৰ কৰোঁ কারণ এতিয়াতো 1টা বাজিছে আর বৰষুণৰ কাৰণে পুৰা মাহেত ধুনীয়াকৈ শুই আছে আর মোৰ টপ ইভেন্টৰ কাৰণে যদি মাহেত হাৰ পায় তেতিয়া হলে তো মোৰ একদম গালি খামে 100%। তো এতিয়া মই যোনটো টপা ইভেন্ট হয় টপা ইভেন্টটো কমপ্লিট কৰি লওঁ আৰু এইবাৰ যোনটো টপা ইভেন্ট আহিছে ন এই টপা ইভেন্টটোত 300 ডায়মণ্ড টপ আপ কৰিলে তিনিটা বস্তু পাম। এটাতো থমচমৰ এটা স্কিন পাম, তোমালোকেতো জানাই থমচমৰ স্কিনটাও আহি আছে, আৰু এখন বাইকৰ স্কিন পাম, লগতে এটা ইমোট পাম। আৰু বাইকৰ যোনটো স্কিন হয় বাইকৰ স্কিনটো ন বহুত মজা লাগিছে। তো এইটো থমচমৰ স্কিনটো পাই গ'লোঁ আৰু মোৰ ভাগৰ বিশেষকৈ থমচমৰ স্কিন একেবাৰে ভাল থমচমৰ স্কিন নাই। তো থমচমৰ যোনকেইটা স্কিন হয় আনলেজেণ্ডেৰী স্কিন আছে, ইলাইট পাছত অহা স্কিন আছে, কিন্তু মানে এনেকৈ ভাল ৰেট অফ ফায়াৰ থকা স্কিন নাই। তো থমচমৰ স্কিনটোৰ কাৰণেও মই এফালৰ কাৰণে টপ আপটো কৰি ল'লোঁ আৰু মোৰ ইলাইট পাছো ল'ব লগা আছে। তো এইটো টপ আপতে ইলাইট পাছ সব বস্তু মানে একেলগে পাই গৈছোঁ আৰু থমচম তোমালোকে দেখিছা বৰ এটা ভাল থমচমৰ স্কিন নাই, এইটো লিজেণ্ডেৰী এটা থমচম পাই গ'লোঁ টপা ইভেণ্টত। তো সেইটো কাৰণে মই এইটো টপা ইভেণ্ট কমপ্লিট কৰি লৈছোঁ আৰু তোমালোকে ক'বা এইবাৰ যোনটো এতিয়া টপা ইভেণ্টটো আহি যায় তোমালোকে ভাল পাইছানে নাই। মোৰ ইমোট চিমোটবোৰ বৰ এটা ভাল লগা নাই, কিন্তু এই যোনখন বাইক হয় ন বাইকখন বহুত মজা লাগিছে, মানে অলপ ৰিয়েল ৰিয়েল টাইপৰ লাগিছে বাইকখন যোনখন হয়। তোমালোকে দেখিছা বাইকখন বহুত মজা লাগিছে আৰু ইমোটটো অলপ ফানি টাইপৰ হয়, কিবা এইবোৰ পাত চাত উৰাই দিছে কেনেকুৱা টাইপৰ লাগিছে, মই ইমানটা বৰ ভালো পোৱা নাই, কিন্তু ইমানো মানে বেয়া নহয়। যে কিছুমান মানে টপা ইভেণ্টত যোনবোৰ ইমোট হয় ইমোটবোৰ আচলতে 500 ডায়মণ্ডত দিয়ে, কিন্তু এইটো 300তে পাইছোঁ। তো সেইটো কাৰণে মানে ঠিক ঠাক আৰু ইমানো বেয়া নহয়। তো এতিয়া মোৰ যোনটো ইলাইট পাছ হয় ইলাইট পাছটো লৈ লওঁ। ইলাইট পাছটো মই মানে ফাৰ্ষ্টতে নলওঁ কাৰণ মানে মিষ্টি চপৰলৈ ৱেইট কৰি থাকোঁ। মই মানে মিষ্টি চপৰলৈ এইটো কাৰণে ৱেইট কৰোঁ, ফাৰ্ষ্টতে জানে লৈ ল'লে মানে ইমান ডায়মণ্ড দি ইলাইট পাছটো লওঁ, আকৌ পিছত মিষ্টি চপ যদি আহি যায় কম ডায়মণ্ডতে পাই যাওঁ। তো সেইটো কাৰণে মই লাষ্টলৈ ৱেইট কৰোঁ, প্ৰত্যেকটো ইলাইট পাছেই মই লাষ্টত লওঁ। তো তোমালোকে পাৰিলে লাষ্টতে ল'বা, তো তোমালোকৰ লগত কথা, তোমালোকে যদি ফাৰ্ষ্টত ল'ব পাৰা তোমালোকে ফাৰ্ষ্টত ল'বা, যদি লাষ্টত যদি তোমালোকে কম ডায়মণ্ডত বিচৰা তেতিয়াহ'লে তোমালোকে মিষ্টি চপলৈ ৱেইট কৰিব পাৰা। কেতিয়াবা হয়তো দুবাৰ দুবাৰ মিষ্টি চপ আহি যায়, মানে মিষ্টি চপৰ নিচিনাকৈ বেলেগ ইভেণ্ট আহি যায়, তো সেই তেতিয়া ডায়মণ্ডখিনি বাছি যায়। মই ইমান টপ আপ চপ আপ নকৰোঁৱেই গেমত, তো সেইটো কাৰণে মই এনেকৈ লাষ্টৰ ইভেণ্টবোৰলৈ ৱেইট কৰোঁ, মিষ্টি চপ নাইবা বেলেগ ইভেণ্টত ইলাইট পাছটো পাই গ'লে ভাল হয়। তো এইবাৰতো কোনো ধৰণৰ নাহিলে ডিছকাউণ্ট লাইট পাছটো, তো ফুল ডায়মণ্ড দিয়ে লৈ ল'বলগীয়া হ'ল। তো এতিয়া মোক এহেঁতি ডিম্পল ডিম্পিহঁতে ইমানকৈ মাতি আছে, এহেঁতৰ গ্ৰুপত গৈ ইমোটটো দেখাম, ইমোটটো দেখালতনো এহেঁতি কি বুলি কয় মই চাম। তো এহেঁতৰ যোনটো গ্ৰুপত হয় গ্ৰুপত যাওঁ, গ্ৰুপত যোৱাৰ আগতে যোনটো ইমোট হয় ইমোটটো মই ইকুইপ কৰি লওঁ আৰু ইমোটটো মই ইকুইপ কৰি তেহেঁতৰ গ্ৰুপত এবাৰেই গৈ পিনি দেখাম, তাৰপিছত তেহেঁতিনো কিনো কয় চাম। তো তোমালোকক ইমোটটো দেখাই দিছোঁ আৰু এহেঁতি পূৰা ইনভাইট কৰি আছে, তো এহেঁতৰ গ্ৰুপত যাম। এহেঁতি খেলিবৰ কাৰণে ইনভাইট কৰি আছে, এহেঁতি এই ইমোটটোৰ কথা নাজানে। তো এহেঁতৰ গ্ৰুপত যাওঁ, এহেঁতিনো কিনো কয় চাওঁ এতিয়া। দিলে নাকি বাহুবলীখনৰ ডান্স মাৰিছে যে, ইয়ে বড়ি অচ্ছি বাত কহি আপ।
তো তোমালোকে শুনিলা এহেঁতৰ গ্ৰুপত অহাৰ পিছত এহেঁতি কি বুলি কৈছে, চি চি বুলি কৈছে, মানে ফাৰ্ষ্টতে ইমোটটো দেখি চি চি বুলি কৈছে, মানে এহেঁতি গম পোৱা নাই টপ ইভেণ্টত যে এটা ইমোট আহিছে, আৰু মানে ইমোটটো ক'ত আহিছে গম পোৱা নাই কাৰণে তেহেঁতি এনেই মানে মোক জোকাইছে চি চি বুলি কয়। কিন্তু পিছত তেহেঁতি নিজে সুধিছে পি জে এইটো ইমোটটো ক'ত পালা ক'ত পালা বুলি সুধিছে, আৰু আমাৰতো এ বিও নিলে এই যোনটো ইমোট হয় ইমোটটো বাহুবলীৰ লগতে ৰিচাই দিছে, বাহুবলী ডেন্স মৰাৰ নিচিনা লাগিছে বোলে নীলৰ ভাগৰ এইটো ইমোটটো। তো তোমালোকে আজি এই ভিডিওটো চাই কেনেকুৱা পালা সকলোৱে এটা এটা কমেণ্ট কৰি কৈ দিবা, আৰু ভিডিঅ'টো যদি চাই ভাল পালা প্লিজ সকলোৱে এটা লাইক কৰি দিবা, আৰু ভিডিঅ'ৰ যোনটো লিংক হয় লিংকটো সকলোৱে এটা শ্বেয়াৰ কৰি দিবা, আৰু কোনোবা যদি মোৰ চেনেল নতুনকৈ আহিছে এতিয়ালৈকে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা। তো জয় অসম।